চালো বেষ্টিক দেখোনে এইগিলাখান নেমুৰ মালালে কি কৰছা তই নহয় অ' মই গম পাইছো ইয়াত থাকে খেয়ে তোগা নামৰ বেমাৰটো হৈছে সেইকাৰণে নেমু আনাই থ ন কি চুগাৰে অ' মোক ক'বা তোগা মানে হৈছে থেনি সেইকাৰণে তই বেমাৰ পৰা বাচিবৰ কাৰণে ডিঙিত নেমু মানা উনমাই পেনাই মিঠা কমাব বিচাৰি থ ন নেমুৰ মালা ডিঙিত আলালি চুগাৰ কমে নেকি একো নাজনা তই দেখোন মোক এনেকে দোকানৰ আগত নেমু টেঙাৰ মালা আলাব দিছিলিয়ে মানে তই দেখোন গলো যে আলাইছা মই দোকানতে আলাব দিছিলো মা কৈছো সিখন দোকান মৰে মই দোকানী দোকানত নিদি কিনে গলতে আলাই লৈছো ইমান জ্বালা ধৰে মা কৈছো কি যে ফালতু বুদ্ধি গিলা দিয়া তই এটাও গ্ৰাহক আমাৰ দোকানত নাযায় গম পাইছা অন্তৰে অন্তৰে পলাই তাকেতো ধৰিব পৰা নাই কিয় বা নাযায় ৰ চোন ৰ তোক যি মই মৰা মুৰ্গী এটা আলাব দিছিলো আলাইছিলি না মা কুচুম আলাইছিলো ইমান ফক্সা ফক্সা গোন্ধাই ওচৰত মানুহে নাযায় গালি পাৰি থৈ যায় কি কৰোঁ মই এতিয়া আপুনি পাতক হয় নেকি হবু তই মোক কব নালাগে মই পাতিম ভিতৰে যা অ পাতক ইটোনো কি ডাঙৰ কথা পূৰ্ব দিলিটো পূৰ্বই লাগবো অৰে শুন তই এটা কথা কচোন তই সিদিনা লুজ কেৰেক্টাৰক কিয় নমাৰধৰ কৰিছিলি কিয় নাম ৰেমে মই তাক সি কি বুলি ভাবছে মোক হা কি ভাবছে মানে কিন্তু কৈ দিল তই যদি মোক মাৰা মই কি এনে চাই থাকিম ঘৰা ঘা কাটি থাকিম নেকি হয় নেকি মাৰ মোক মাৰ এতিয়াই মাৰ মাৰ ঘৰৰ খা কাটি থাকিম মাৰ তই মাৰ বুলি গুলি মাৰিম নেকি ফালতু মানুহৰ লগত মই কাজিয়া নালগো নহয় ভাল মানুহৰ লগত লাগো চিন নাপাওঁ হা চাই থা দণ্ড কি কৰোঁ উত্তৰটো অলপ পিছত লাভ কি কৰবি কি কৰবি এ কুকুৰ মানুহৰা সেটাই হৈ যাবি আমাৰ লগত লাগলি মা কচোন কি বিজালি মই দোকানীক মাত দিছো তই মাজতে কিয় মাত দিয়া হা দেচোন দে কওঁ কি লাগে তোক তই যে আগতে কিবা ৰঙাকে কিবা এটা বস্তু ৰাখিছিলি সেইটো বস্তু আজিকালি ৰাখা না আজি হঠাৎ যেন তোৰ ৰঙাটো খাবা মন গেলা কিয় মা কৈছো মোৰ মাথা বিয়া হৈ গৈছে সুখী কুকুৰে মোক বিৰাট দম দিছে কোনে কিয় তোকনো চব কথাকে কব লাগে নেকি হা দিয়ে চালু খাবা দিয়ে সোনকালে মোক ঢেৰ তেৰিকা টানা ধোঁৱা কৰিব নালাগে নহয় পইচা দিহে মাল খাবি এটা কাম কৰ তই মোৰ দোকানৰ পাছফালে নামি যা সৰু চাই বস্তাৰ ঘৰ এটা পাবি তাতে সোমাই যাবি মই যাইছো যা সোনকালে আহিছো যা হে চালু তই কিন্তু বেছিকে নিদিবি খাই বৈ যদি উল্টো পাল্টা কৰে কোনে ৰাখিছিলো কোনে ৰাখিছিলো
মই জীৱন খাব পাৰো মোৰ কথা তই আৰু কি শিকাই দি আছা হা দে হ'ব দে মই যাছো যৌ বহাই দিম তই একো নাজানা নেকি মই তাৰ কথা নাজানো তাক মই আকটোপ মাল দিম দুই গ্লাছ পানী দিম গম পাইছ না তই চিন্তাই নকৰিবি খাব নাই নাখাংতে শিকিনকে উৎপাত কৰিছি খালি যে আৰু শিকি ৰূপ ধৰে পাতাই নাই আনো চিনব নাই হা এষ্টি গক চিনব নাই আছে না নাই কুকুৰ কেইটা এই হুগি কুকুৰ এই বাহিৰত কিহৰ শব্দ এইটো হল্লা হুলা হৈ আছে আমার গেস্টিক ফালাটো নেকি হ পারে তারে মাতটো হেনে পাইছো বল চাই আহো বল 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 এটা থৈ লও বল ফটাফট আই সোডিয়া শুন দম আছে মোরা আ দুটে সোডিয়া আ দুটে আইসা হা দুটাও একলা সময় শেষ কর দিম মা ওই গেস্টিক ইয়া চিয়ার বাহন না করবে যা ঘর যা ভাবুকি তাতকে দামি মাল আনছো মোৰ দেখাব চাই তো কি মোক দাড়ি পুৰি দি তই মোৰ দাড়ি পুৰ পাইছা যদি দম আছে হাতত ডাউলবা নালগিছিল চাই ললো হয় ময়ো পাগলা হয় একো লাভ নাই ঘৰত বহি আৰাম কৰি